রাজ্যৰ প্ৰান্তে প্ৰান্তে ঘূৰি অসমৰ ৰাইজৰ মনৰ খবৰ লবলৈ চেষ্টা কৰিছে গণশিল্পী সূৰ্য দাসে। অসমখন সলনি হৈছে এই মন্তব্য সূৰ্য দাসৰ। অসমৰ যুৱকে এতিয়া হাঁহিব পৰা পৰিৱেশৰ সৃষ্টি হৈছে। বিগত বৰ্ষত ৰাজ্যৰ ভিন্ন প্ৰান্তত অগণন জনতাৰ মাজত গীত গাইছিল সূৰ্য দাসে। অৱশ্যে অসমৰ ৰাইজে বিশেষ একো নাপালে বুলি আক্ষেপ কৰি সূৰ্য দাসে কয়, অগ্নিগৰ্ভ অসমত ৰাজনীতি কৰাটো বৰ সহজ কথা নহয়। বহুত মানুহ বৰ্তমান চৰকাৰখনৰ মানে ধৰক মই এইটো ক'ব বিচাৰিম সমগ্ৰ ৰাইজক যে অসমৰ জনগণে কি পাইছে, অসমৰ জনগণে কি পাইছে, আৰু যদি অসমৰ জনগণে কিবা পোৱাই নাই তেতিয়াহ'লে মই গাঁৱে গাঁৱে এইকেইটা মই গাঁৱে গাঁৱে মই যদিও গাটো ভাল নাই তথাপিও গাঁৱে গাঁৱে মই ঘূৰি ফুৰিছোঁ, মই ছাৰ্ভে কৰি ফুৰিছোঁ। মই কোনো এম এল এ মিনিষ্টাৰ সংগঠনৰ নেতৃত্ব নেতা নহয়, কিন্তু মই অকলশৰে ওৱান মেন অকলশৰে মই ঘূৰি ফুৰিছোঁ, চাই ফুৰিছোঁ, ছাৰ্ভে কৰিছোঁ যে মোৰ মানুহখিনিয়ে ক'ত কান্দিছে আৰু ক'ত হাঁহিছে। কিন্তু মই দেখিছোঁ অসমৰ জনগণই অসমৰ বহুতো কৰ্মসংস্থাপন নোপোৱা যুৱক যুৱতীয়ে হাঁহি আছে। মোৰ বোধেৰে মোৰ ভুল হোৱা নাই আৰু অসমখন এতিয়া পাৰিপাৰ্শ্বিক ভাৱেৰে বহুত কিবাকিবি ভাৱেৰে অলপ আগুৱাই গৈছে, আগুৱাই যোৱা যেন লাগে। কাৰণ অসমখন দিনটোতে আন্দোলন হৈ যায়, অসমখনৰ আন্দোলনটোৰ নাম বোলে দিনটোতে হয় আন্দোলন। ময়ো আন্দোলন কৰি কৰি বুঢ়া হ'লোঁ, কিন্তু মই কি পালোঁ সূৰ্য দাসে আন্দোলন কৰি? টকা কোৱা নাই, উপাধি কোৱা নাই, বঁটা কোৱা নাই, কিন্তু মোৰ দেশৰ কাৰণে কি পালোঁ আন্দোলন কৰি? অঁ মই কা আন্দোলনত মই গৈছোঁ, মই মঞ্চতো দিছোঁ, মোৰ ল'ৰা ছোৱালীবিলাকে মোক মাতি নিছে, কাত মই কৈছোঁ, কাত মই এইটো কথা কৈছিলোঁ যে সৰ্বানন্দ সোণোৱালে কৈ দিয়ক ৰাইজক যে কাটো এইটো বস্তু, কাটো বুজাই দিয়ক। অসমীয়া মানুহ সৰল সহজ মানুহ, গাঁৱৰ মানুহ কাডাল কি বুজি নাপায়, বুজাই দিয়ক, মই সেইটোৱে কৈছিলোঁ, বুজাই দিয়ক। আৰু মই মোৰ অসমৰ মানুহখিনিক আজিকালিতো আমাক আৰু গান গাবলৈ নামাতে, সভালৈ নামাতে, কা আন্দোলনৰ মাজেৰে মই অসমৰ জনগণক চাবলৈ গৈছিলোঁ আৰু মই অনুভৱ কৰিছিলোঁ যে আমটো পকাই নাই, আমটো পকাই নাই, দৰদাম চলিলেই। কা আন্দোলনৰ গুৱাহাটীৰ চানমাৰীত আন্দোলনটো হৈছেহে, কিন্তু কোনোবাই কৈ দিলে ৰাজনৈতিক দল গোটে, ৰাজনৈতিক দল গোটা ধামালি নে কি? ৰাজনীতি ইমান সস্তা নহয়, ৰাজনীতি ইমান সস্তা নহয়, ৰাজনীতি ইমান সস্তা নহয়। ৰাজনীতি কৰা মানুহবিলাকক দেখিলোঁ, গতিকে ইমান সস্তা নহয়, ৰাজনীতি কৰা ইমান সস্তা নহয়। বাঘা বাঘাম নেতা হাৰি যায়, নহয় নহয় এতিয়া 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 বিজেপি চৰকাৰৰ মাজতো নেতা যিখিনি আছে সেইখিনি আন্দোলন কৰিয়ে নেতা হৈছে, চব আন্দোলন কৰিয়ে নেতা হয়। অসমত এটা ডাঙৰ অভ্যাস আছে, এটা চৰিত্ৰ আছে, আন্দোলন যোনেই কৰে সি গৈ পেলাই নেতা হয়। এতিয়াও সেই তেতিয়া আন্দোলন কৰিলে এতিয়া নেতা হ'ব বিচাৰে, কিন্তু জাতিৰ কাৰণে কোনে চিন্তা কৰিছে? মই জাতীয় পৰিষদ নতুন সৰু কেঁচুৱা হৈ আছে এতিয়া, এইটো সময়ে ক'ব, জাতীয় পৰিষদটো সময়ে ক'ব, এইটো এতিয়া মাকৰ গাখীৰ খাই আছে, মাকৰ গাখীৰ খাই আছে জাতীয় পৰিষদ, হয়নে ন? এইটো সময়ে ক'ব, ইমান সস্তা নহয়। এইখন অসম, অসম ভাৰতবৰ্ষত অগ্নিগৰ্ভা অসম বুলি কয়, ভাৰতবৰ্ষৰ ৰাইজে অগ্নিগৰ্ভা অসম বুলি কয়। ইয়াত ইমান সহজ নহয় ৰাজনৈতিক দল খোলাৰ, ৰাজগাদী দখল কৰা ইমান সস্তা নহয়।